নাই নাই একো পোৱা নাই, ৰিলিফ পোৱা নাই, আৰু পানী ইমান এনেকুৱা, সৰু ছোৱালী ভাত বনাব জেগা নাই ইমান, এনেকুৱা আছো। নাই নাই কোনো খবৰ লোৱা নাই। ই দুই নং নকল চৰকাৰে কি বা কৰে আমাক যদি আমি গম নাপাওঁ, চৰকাৰে চাব লাগে। এইখিনি আমাৰ ঠাইখিনি হৈছে একীয়াকানিকুচি, একানিকুচিতে বানপানী প্ৰায় আহিয়ে থাকে, হ'লে এইবাৰ বহুত বেছি আছে, বেছি অহাৰ কাৰণে এতিয়া অসুবিধা আছে ৰাইজে, এতিয়া চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ মানুহ এতিয়া গ'লে অহা নাই আৰু, এইটো চলাব নোৱাৰি অৱস্থা নাই আৰু, ৰাজপথত মাছ মাৰি আছে আৰু এইফালে তো এই গাড়ী মটৰটো যাব নোৱাৰি অৱস্থা নাই আকৌ। বানপানী এতিয়া কিছুমান সাহাৰ্যৰ ফালৰ পৰা দিলে ভাল আছিল বা সাৰ খবৰ ল'ব লাগিছিল, এতিয়া খেতি পথাৰটো কমপ্লিট শেষ হে, কঠীয়া পৰা আছে কঠীয়া কমপ্লিট শেষ, গৰু ছাগলী ৰখাটো বিৰাট অসুবিধা হৈছে, ক'ত ঘাঁহ পানী একো নাই, এই অলপ মানুহে আছিল এইখিনি দি ৰাখি আছোঁ, এতিয়া ৰখাটো খুব জটিল হৈছে আৰু। নাই নাই একো পোৱা নাই, ৰিলিফ পোৱা নাই, আৰু পানী ইমান, এনেকুৱা সৰু ছোৱালী ভাত বনাব জেগা নাই ইমান, এনেকুৱা আছো। নাই নাই কোনো খবৰ লোৱা নাই। ই দুই নং নকল চৰকাৰে কি বা কৰে আমাক যদি আমি গম নাপাওঁ, চৰকাৰে চাব লাগে। এইখিনি আমাৰ ঠাইখিনি হৈছে একীয়াকানিকুচি, একানিকুচিতে বানপানী প্ৰায় আহিয়ে থাকে, হ'লে এইবাৰ বহুত বেছি আছে, বেছি অহাৰ কাৰণে এতিয়া অসুবিধা আছে ৰাইজে, এতিয়া চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ মানুহ এতিয়া গ'লে অহা নাই আৰু, এইটো চলাব নোৱাৰি অৱস্থা নাই আৰু, ৰাজপথত মাছ মাৰি আছে আৰু এইফালে তো এই গাড়ী মটৰটো যাব নোৱাৰি অৱস্থা নাই আকৌ। বানপানী এতিয়া কিছুমান সাহাৰ্যৰ ফালৰ পৰা দিলে ভাল আছিল বা সাৰ খবৰ ল'ব লাগিছিল, এতিয়া খেতি পথাৰটো কমপ্লিট শেষ হে, কঠীয়া পৰা আছে কঠীয়া কমপ্লিট শেষ, গৰু ছাগলী ৰখাটো বিৰাট অসুবিধা হৈছে, ক'ত ঘাঁহ পানী একো নাই, এই অলপ মানুহে আছিল এইখিনি দি ৰাখি আছোঁ, এতিয়া ৰখাটো খুব জটিল হৈছে আৰু। নাই নাই একো পোৱা নাই, ৰিলিফ পোৱা নাই, আৰু পানী ইমান, এনেকুৱা সৰু ছোৱালী ভাত বনাব জেগা নাই ইমান, এনেকুৱা আছো। নাই নাই কোনো খবৰ লোৱা নাই। ই দুই নং নকল চৰকাৰে কি বা কৰে আমাক যদি আমি গম নাপাওঁ, চৰকাৰে চাব লাগে। এইখিনি আমাৰ ঠাইখিনি হৈছে একীয়াকানিকুচি, একানিকুচিতে বানপানী প্ৰায় আহিয়ে থাকে, হ'লে এইবাৰ বহুত বেছি আছে, বেছি অহাৰ কাৰণে এতিয়া অসুবিধা আছে ৰাইজে, এতিয়া চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ মানুহ এতিয়া গ'লে অহা নাই আৰু, এইটো চলাব নোৱাৰি অৱস্থা নাই আৰু, ৰাজপথত মাছ মাৰি আছে আৰু এইফালে তো এই গাড়ী মটৰটো যাব নোৱাৰি অৱস্থা নাই আকৌ। বানপানী এতিয়া কিছুমান সাহাৰ্যৰ ফালৰ পৰা দিলে ভাল আছিল বা সাৰ খবৰ ল'ব লাগিছিল, এতিয়া খেতি পথাৰটো কমপ্লিট শেষ হে, কঠীয়া পৰা আছে কঠীয়া কমপ্লিট শেষ, গৰু ছাগলী ৰখাটো বিৰাট অসুবিধা হৈছে, ক'ত ঘাঁহ পানী একো নাই, এই অলপ মানুহে আছিল এইখিনি দি ৰাখি আছোঁ, এতিয়া ৰখাটো খুব জটিল হৈছে আৰু।